150 टाकानिफ्राय 1.5 लाखसिम दङ जाहैदों सार मासरुमनि टिया माबायदि जोबोद मोजां बेवहाय सापात मासरुम नेंखि प्रजेक्ट कस्ट किमान হ'ব পাৰে मिनिमाम नैबे भिडिअ'आ बैफोरबायदि मानसिनि थाखाय रायजोफोर जायफ्रा न'आव थानानैबो बेखार जेंनायाव गोलैनानै दं जे रां खावरि खामायनो हायाखै इभेन मानगोनां स्पिकार सार बिस्वजित दैमारी साराबो गावबो सोलोंनानैसो लादों जाहाथे गाव बे आइडियाजोंनो गुबुनफोरखौ उनावहाय इमप्लिमेन्ट खालामहैनो हायो बा ट्रेन खालामनानै मोजां सुबिदा होनो हायो गाव इन फिउचार जुदि पावाराव थाब्लाबो बा थायाब्लाबो मानो होनोब्ला बे फिसा एमाउन्ट इनभेस्टजोंनो बोरै नों मान्थलि फिसानिफ्राय 15-20,000 30,000निफ्राय लाख रांसिम खामायनो हाहैगोन नैबेनि मोनसे सुबिदा नैबेयावहाय दा बोरै आरो गावसोरनो नोंनो फेसिलिटिखौ बानायनानै होयोब्ला बेथ' जोबोद मोजां नाथाय जोंनि गोबाङा बेखौ नाजावनानै लानो रोङाखै बिनि थाखायनो नैबे भिडिअ'नि गेजेरजों आं नोंथांमोननो फोरमायगोन आरो जायफ्रा नायजोबो निस्सय एसेब्लाबो सोलोंनो मोनगोन होननानै आं सानो नैबे जाहैबाय बड'लेण्ड इउनिभार्सिटिनि बाय'टेक किसान हाब टेक्न'लजि बाय'टेकनि এইটো মাটি নহ'লে ভাই এই দাদা কৰিব লাগিব গুটি আলু নিচিনা গুটিটো বায়'টেকনিক লেব টেণ্ডাৰ থাকিব এইবিলাক কালচাৰেল মেচাৰে গেম তাৰপিছত আমি তাতে 50 এইটো আধা কিলোটো স্যাৰ আধা কিলোৰ পৰা 5টা চিলিণ্ডাৰ কিবা এটা কৰিব পাৰিব আৰু এটা চিলিণ্ডাৰৰ পৰা 2 কিলো মাছৰুম হ'ব মানে সেইটো হয় স্যাৰ हाय मैंने कहा कि मशरूम के जगह में ये क्यों दे रहा है मशरूम लिख देना तुम्हें ये पानी को करे একো নাই স্যার খালি মাশরুমৰ কিবা আছে স্যার এখানে আমার অলপ প্রোডাকশন হয় ইয়ার প্রোডাকশন তো ড্রাই মাশরুম ড্রাই হয় স্যার খাব পারি নাকি ইয়েস স্যার এটা মাশরুমৰ ভুজিয়া মাশরুমৰ আচ্ছা মিঠাই এইবিলাক স্যার মাশরুম লেটস ট্রাই যা যা সামখানাও স্যার আমি খারাপ করলাম না मासरुमनि भुजिया ओमफ्राय खरमा सा কাৰণে প্ৰজেক্ট কষ্ট কিমান হ'ব পাৰে মিনিমাম এজন সাধাৰণ মানুহ বেকাৰ ল'ৰা গ্ৰেজুৱেট কৰিলে তাৰ কেপিটেলো নাই কিন্তু মাছৰুমটো যদি কৰিব লাগে অলপ চলিব পাৰে এইটো নহয় যে মাছৰুম সি নামত কৰিব পাৰে পাৰ মান্থ সামথিং স্যার ইয়াতে এটা ব্যাগ বনাবৰ কাৰণে মাত্ৰ 40 रुपीस লাগে মাত্ৰ 40 रुपीस লাগে এই 40 रुपीसৰ পৰা মোটামুটি 2 কিলো মান মাছৰুম কৰিব পাৰে আৰু ঘৰটো মানে স্যাৰ ডাঙৰ ঘৰ বনাব পাৰে মোটামুটি এটা স্মল স্কেল তেওঁ ষ্টাৰ্ট কৰিব পাৰিব স্যাৰ আমি স্যাৰ মাছৰুমৰ ভেলু এডেড প্ৰডাক্টবিলাক মিলতো আমি দিছোঁ স্যার আহা দিনত আমি ভাবিছোঁ যে কোকৰাঝাৰক অলপ মডেল হিচাপে মানে মোক লাগে মানুহবিলাক এইটোকে মানে কি কয় কৰি ফালে অলপ ইনকাম কৰোঁ মোৰ কথা আমাৰ মানুহ হ'ল মানে ফাইনেন্সিয়েল কিবাটো নাজানে এতিয়া আপুনি খালি মাছৰুমৰ কথা কৈ থাকিব উইথ কনষ্ট্ৰাকশ্যন অফ হাউচ ইয়াৰ এটা মানে পইচাৰ কথা থাকিল এই বেকাৰ ল'ৰাজন ঘৰ এটা বনোৱাৰ পইচা কিমান টকাৰ ঘৰ লাগিব কিমান টকাৰ আপোনাৰ চিডত যাব হা আৰু কিমান টকাৰ কিছুমান মেটেৰিয়েলছ লাগিব মানে যিবোৰ টোটেল প্ৰডাকশ্যনলৈকে মানে খৰচা হ'ব ইয়াৰ মিনিমাম মানুহ এটা চলিব লাগিলে আমি কিমান মাছৰুম প্ৰডিউচ কৰিব লাগিব কাৰণ আমাৰ লাইফত এতিয়া মিনিমাম গাঁৱত যদি থাকোঁ আমি আমাৰতো মিনিমাম 5,000 to 10,000 এনে থাকাতকৈ আহিব লাগিব তেতিয়াহে কামত চলিব গাঁৱৰ মানুহ হ'লেও এতিয়া 5,000 বা 10,000 যদি ইনকাম আহা কৰিব লাগে তেতিয়াহ'লে আমাৰ প্ৰডাকশ্যনলৈকে আমাৰ খৰচা টোটেল এপ্ৰক্সিমেটলি কিমান যাব পাৰে এই হিচাপটো নাই আমাৰ স্যার আমি প্রথমৰ পৰা কওঁ আমি স্যার বিভিন্ন গভৰ্ণমেণ্টৰ স্কিমৰ জৰিয়তে আমি ধৰক
এটা MBC স্কিম পাইছোঁ আমি 47টা মাছৰুম ঘৰ আমি পাকাল ঘৰ আমি তাহাঁতক বনাই তাহাঁতৰ দ্বাৰা আমাৰ হোটেল ট্ৰেইনিং চেণ্টাৰ হিচাপে তাতে পালন কৰে গভৰ্ণমেণ্ট স্কিম মোক নালাগে আপুনি মাছৰুমৰ এটা নলেজ থকা মানুহ মই সাধাৰণ মানুহ হয় সেইবিলাকে কাম বন নাই হয় তেতিয়া মাছৰুমটো খুব ইজি প্ৰচেছত এটা ইনকামৰ হয় স্যাৰ মানে তেওঁ ৰাস্তা ল'ব পাৰে আপোনাৰ জ্ঞানী দি মই কৈ আছোঁ ইটোৱে কৈছোঁ আমি নহয় আপুনি মোক এইবিলাক গভৰ্ণমেণ্ট স্কিম কিবা পাকা ঘৰ বনোৱা পইচা দি আছে পাৰ্টনাৰবিলাকক মোৰ চিম্পল কথা মই এজন ল'ৰা ক'ব লাগিব যে ভাই তই মাছৰুম কৰ আৰু তই মাত্ৰ 50,000 টকা যোগাৰ কৰ তই কাৰোবাৰ পৰা ধাৰ লয় কাৰোবাৰ পৰা কিবা কৰে তোৰ কেপিটেল আছে ইট ইজ আপ টু ইউ আৰু তুমি মাছৰুমটো কৰ আৰু মাছৰুম কৰিব লাগিলে আপুনি কোৱাৰ নিচিনা তেওঁ ইমান চাইজৰ ঘৰ এটা লাগিব যদি ইমানটা মানে প্ৰডিউচ কৰোঁ আৰু সেইটোৰ কাৰণে এনেকুৱা কিছুমান কিবা বস্তু লাগিব হা চিটৰ কাৰণে ইমান পইচা যাব এই বস্তুটো সেইমতে 50,000 টকা তাৰ প্ৰডাকশ্যন কষ্ট হৈ যাব ইনক্লুডিং চব এই বস্তুটোকে আমি মানুহক আজিলৈকে জ্ঞান দিব পৰা নাই যে পইচা ডাঙৰ কথা নহয় কিন্তু পইচা একজেক্টলি কিমান যাব আজি চৰকাৰে দিছে নিবনুৱা ল'ৰাবিলাকক 2 লাখ টকা আচ্ছা 2 লাখ টকাত এওঁলোকে ইনকাম অহালৈকে কি কৰিব পাৰিব 2 লাখ টকা এতিয়া আপোনাৰ মাছৰুমটো এইটো তেওঁলোকে কৰিব পাৰিব আদাৰৱাইজ 2 লাখটো খাই শেষ হ'ব সিহঁতৰ কাৰণ 2 লাখটো বস্তু কিনিলে ৰখা জাগা নাই কিবা কৰিলে ৰানিঙৰ কষ্ট নাই হাজিৰা নকৰিলে খাব নাপায় সেই 2 লাখটো তাৰ কেপিটেল বুলি আমি চৰকাৰী হিচাপে ক'লেও এইটো কামত কেনেকৈ আহিব স্যাৰ আমাৰতো 5 to 7,000ত এটা মানুহে নিজৰ স্কিল ডেভেলপমেণ্টৰ জৰিয়তে মাছৰুমৰ এটা এণ্টাৰপ্ৰাইজ কৰিব পাৰে স্যাৰ গাঁৱতে আৰু আমি মাৰ্কেটিঙৰ কাৰণে আমি বেলেগ আমাৰ ফাৰ্মাৰ্ছ এটা গ্ৰুপ বনাইছোঁ যোনে এই গাঁৱত পোৱা মাছৰুমবিলাকক মাৰ্কেটিং কৰি তাহাঁতক হেল্প কৰিব তাহাঁতো ফাৰ্মাৰ হয় স্যাৰ মানে ওৱান ফাৰ্মাৰ হেল্পিং আনাদাৰ ফাৰ্মাৰ আপোনাৰ যদি মই সহজ কৰি দিওঁ স্যাৰ 7,000 মান কেপিটেল ইনভেষ্টমেণ্ট লাগিব আৰু ৰানিং কষ্ট এৰাউণ্ড 2,000 rupees লাগিব স্যাৰ মানে স্পন নিজে লেবাৰ মুঠতে 10,000ত সি পাৰিব স্যাৰ পুৰা পাৰিব 10,000ত সি যিটো ইনভেষ্ট কৰিব হয় তাৰ মান্থলি ইনকাম কিমান আহিব মান্থলি ইনকাম স্যার এটা সিলিন্ডারত মাত্র এই 25 to 30 স্যার মোটামুটি অ্যারাউন্ড 15 to 20,000 স্যার আহিব স্যার যদি সি নিজে করে যদি সি হাজার লগাই করে দেন তেনেহ'লে কিমান নাহিব নিজে যদি কৰে মই নিজে কৰা মানুহকে দিম 15,000 সি আহি যাব মাহত 10,000 ইনভেষ্টমেণ্টত ইয়েস এতিয়া সেই বস্তুটোকে আমি এডুকেটেড কৰিব লাগিব আমি বেছি কিবা কিবি কৈ থাকিব নালাগে বিনা পইচাত তাৰ কথাটো ভাবি থাকিব নালাগে আমাৰ কথাটো হ'ল মানুহৰ ৰাস্তা দেখুৱাই দিম নিজৰ পইচাই দি কৰক বুজি পালে না আৰু মোৰ মতে মাছৰুমৰ मार्केटिंगৰ प्रॉब्लम নাই সৰু খুৰাটো सर मशरूम नीति माबायदि जोबोद मोजां बेवहाय सापात गैया बे माशरुम माने मैखुनजोंनो बानायनाय जादों आरोखि बे साहाखौ आरो बेजोंनो गोबां मेथाइ जाहोदों नेमखि दं नैबे माने माबायाबो दं माने लालमहन बायदि भुजियाबो बानायदों गासिबो माशरुमनिफ्राय आरो बेवहाय माशरुमनि माने जोलैखौ मोनो आरो मा सिडखौ आरोखि बेगरखौ बेवहायनो बानायो बड'लेण्ड इउनिभारसिटिनि बेवहाय बानायो आरो प्राय 10,000 माने आबादारिफ्रा दा बिनिफ्राय जोलै लांनानै माशरुमनि आबाद खालामगासिनो दं गतिके बेजोंबो गोबां मुलाम्फा जानो हायो गोबां मानसियानो बेवहाय सोंफैनो हायो आरो एक्सपिरियेन्स गोनां मानसिखौ बिनिफ्राय खबर लानानै बिनि दारैबो हेल्प लानो हायो आरोखि